হয় যে আমি বৰপেটা আঞ্চলিক ছাত্র সন্থাৰ উদ্যোগত প্রতি বছৰৰ দৰে এইবুলি আমি এক বিশেষ হাইস্কুল শিক্ষান্ত পৰীক্ষাত শিক্ষার্থীৰ উত্তীৰ্ণ ছাত্র ছাত্রীসকলৰ বাবে আমি এক বিশেষ অভিনন্দন অনুষ্ঠান আয়োজন কৰিছিলোঁ। আৰু লগতে আমি এই অনুষ্ঠানটি বৰপেটা আঞ্চলিক ছাত্র সন্থাই প্রতি বছৰে আমি অনুষ্ঠিত কৰি আহিছোঁ। ছাত্র ছাত্রীসকলে যাতে উৎসাহ পায়, তেওঁলোকে যাতে আকৌ সেই পৰীক্ষাত উত্তীৰ্ণ হোৱাৰ সময়ত তেওঁলোকে যাতে আৰু সাহসেৰে উত্তীৰ্ণ হয়, সেইবাবে আজি আমি বৰপেটা আঞ্চলিক ছাত্র সন্থাই প্রতি বছৰে এই অনুষ্ঠানসমূহ আমি হাতত লৈ আহিছোঁ। আৰু লগতে আজি আমি বিশেষ অভিনন্দন অনুষ্ঠানৰ সময়তে ৰাভা দিৱসৰ লগত সংগতি ৰাখি পেলাই অনুষ্ঠিত হোৱা প্ৰতিযোগিতাসমূহ পুৰস্কাৰসমূহ আজি আমি বিতৰণ কৰোঁ। আৰু লগতে বৰপেটা আঞ্চলিক ছাত্ৰ সন্থাই অনাগত দিনতো এনেকুৱা ধৰণৰ শৈক্ষিক আৰু ছাত্ৰ ছাত্ৰীৰ বিকাশৰ বাবে আমি কাৰ্যসূচী কৰ্মসূচীবোৰ লৈ আহিছোঁ আৰু আগন্তুক দিনতো আমি ছাত্ৰ সন্থাই কাৰ্যসূচী কৰ্মসূচীবোৰ লৈ যাম। হয়, আজি আমি বৰপেটাৰ যি অঞ্চলৰ যিসমূহ আমাৰ শিক্ষানুষ্ঠান আছে সেই শিক্ষানুষ্ঠান হাইস্কুল শিক্ষান্ত পৰীক্ষাত ডিষ্টিংচন শিক্ষাৰ্থীৰে উত্তীৰ্ণ হোৱা ছাত্ৰ ছাত্ৰীসকলক আমি অভিনন্দন জনাওঁ। আৰু যোৱা বছৰ আমি এনে সেই একেদৰে অভিনন্দন জনাইছিলোঁ। আমি মুঠ 35 গৰাকী ছাত্ৰ ছাত্ৰী আৰু লগতে ৰাভা দিৱসৰ লগত সংগতি ৰাখি পেলাই যিসমূহ আমি প্ৰতিযোগিতাৰ আয়োজন কৰিছিলোঁ, ৰাভা সংগীত, চিত্ৰাংকন, কবিতা আবৃত্তি প্ৰতিযোগিতাৰ মুঠ 25 গৰাকী ছাত্ৰ ছাত্ৰীক আমি তাতে পুৰস্কাৰসমূহ বিতৰণ কৰিছোঁ।